হওয়ার ঘুরে যাবো আর জানে সবে গুয়াহাটির বানপানী। থ্যাংক ইউ সো মাছ, আজি বহুত মানে বিপদের পর বসালা তুমি আজি। পাঠশালা মামাহঁতৰ তাত গৈ আছো, ইমান হেপি মানে বহুত ভাল লাগিছে। যেতিয়া পাঠশালাত যাওঁ বুলি কওঁ মোৰ মানে মনটো বহুতে ভাল লাগি থাকে। ধুন আৰু মই ধুনীয়াকৈ ওলাইছো পাঠশালাত যাবৰ কাৰণে। আপোনাৰ সকলোকে দেখাই আছো, তো চাই থাকক পুৰা। আৰু ভিডিঅটো আজি পুৰা ধামাকা হব দেই, কিন্তু দেখাই চাই থাকক দেই। মাই গড, আজি ইমান ট্ৰেফিক পাইছো, তাৰ মানে কি কম, পুৰা মানে বহুত ট্ৰেফিক পাইছো এইখিনিতে। বাপৰে গাইজ, মানুহে কয় ন, ভবা কথা নহয়, এটি বাটত আছে কণা বিধি। ইমান মনটো মোৰ ভাল লাগি আছিলে, আহি আহি আমি বহুতখিনি দূৰ পালো। বাট আজি এনেকুৱা ট্ৰেফিক, নেক্সট বতাহ বৰষুণ আৰু পুৰা পানী ন, ধুনীয়াৰ পানীয়ে পানী গুৱাহাটীখনত, কি কৰিবাও। ঘৰলৈ ঘূৰি যাব নোৱাৰো এতিয়া আৰু জানে চবে গুৱাহাটীৰ বানপানী। মাই গড, এজাপ সৰু বৰষুণ দিলে তাৰমানে ইমান পানী হৈ যায়। গাইজ মানে উপায় নাই, এতিয়া মানে যাব একদম ওলাব, ঐ বাপৰে একদম মানে ওলাই দিব নোৱাৰিম। আৰু অলপ ৰাতিও হৈ গল এতিয়া, মানে এতিয়া ওলাই দিব নোৱাৰিম। সো দাদাক এটা ফোন কৰো নেকি, মনে মনে মই থাকিবা, মনে মই থাকিবা, দাদাক ফোন কৰিছো। হেল্লো, হা শুনা না, অ দাদা কি কয়, বহুত ডাঙৰ প্ৰব্লেম এটাত পৰি গলো নহয়। মানে কি জানা, দীপ আৰু মই মানে পাঠশালা যাবৰ কাৰণে ওলাই আহিছিলো, আৰু হা হা, তো মানে ইমান বৰষুণ দিছে আৰু ট্ৰেফিকৰ কথাটো নকয়, তোমাক পুৰা বানপানী হৈ গৈছে। এতিয়া আমি আহি পাই গলো, আমি এইখিনি গুৱাহাটী ক্লাব আহি পাই গৈছো, তো এতিয়া না ঘৰলৈকে ফিৰি যাব পাৰো, না কি কৰিব পাৰো, একো কৰিব পৰা নাই, হয় নেকি? ঠিক আছে ঠিক আছে, তুমি তুমি আহি যোৱাচোন, ঠিক আছে ঠিক আছে, অকে অকে অকে, ঠিক আছে। কি কৰিব গাইজ, উপায় নাই, এনেকুৱা এটা প্ৰব্লেমত পৰি গলো হঠাতে। একো নাই, দাদাক ফোন কৰিছো, দাদাই কিবা এটা উপায় দি আছে, ৰব মানে থাকি দিব লাগিব, আজি আৰু উপায় নাই। সো গাইজ, দাদাই এটা হোমষ্টেৰ কথা ক'লে আৰু তালৈকে আমি গৈ আছো। এতিয়া কি হ'ব, তাত গৈ কেনে একো গম নাপাওঁ, ৰুম পাম নে নাই, তো আপোনালোকক দেখাই আছো সকলোখিনি, চাই থাকক। সো গাইজ, এনেকুৱা পৰিস্থিতিত পৰিছিলো, মই থাকি পৰা নাই, এতিয়া বাহিৰত বৰষুণ দি আছে, আৰু মই দাদাই যিটো হোমষ্টেৰ কথা কৈছিলে মোক ফোনত, তো সেই হোমষ্টেটো আহি পাই গৈছো, মই ভিতৰত গৈছো, আৰু আপোনালোকক মানে ক'বৰ কাৰণে মই আৰু বাহিৰত আহিছো এয়া, তো ভিতৰলৈকে সোমাই যাই আছো, আপোনালোক দেখাই আছো, বহুত ধুনীয়া হোমষ্টে হয়, সঁচাকৈ মোৰতো বহুত ভাল লাগিছে, মানে বেয়াও লাগিছে মোৰতো মামাহঁতৰ তাতে যাব নাপালো, বাট যিটো হোমষ্টেত আহিছো নহয়, অ' মাই গড গাইজ, সঁচা কৈছো বহুত ধুনীয়া হয়। এইটো হয় ইণ্টেৰিয়ৰটো, ৱাও চাওকচোন ইমান ধুনীয়া গৈছে, আৰু দাদাও আহি গৈছে আমাৰ ধুনীয়াকে। দাদা থেংক ইউ চ' মাছ, থেংক ইউ চ' মাছ, আজি বহুত মানে বিপদৰ পৰা বচালা তুমি আজি। হা হা, মই সেইকাৰণে তোমাকে ফোন কৰিছো, একচুৱেলি ধুনে কৈছিলে মোক তোমাক ফোন কৰিব দেই, মানে মই মানে একেলগে পাই গৈছো, মই গৈছিলো এইটো ৰাস্তাতে, কাৰণ ৰাস্তাটো যাম, বৰষুণ কিমান যাম, মই এইপিনেদি এইটো ভূপেন হাজৰিকা পথ হৈ গৈ আছিলো, আমাৰ ভাগ্যখন ভাল আজি, যিহেতু মই দাদাৰ দ্বাৰা ইয়াতে আহিলো, গতিকে ইয়াৰ এড্ৰেছটো দাদাই কৰি দিব। দাদা যিহেতু তোমাৰ দ্বাৰা আহিলো, ইয়াৰ এড্ৰেছটো কৰি দিবা নেকি, মানে কোনোবা যদি আৰু আহিব বিচাৰে। আপোনালোকে যদি আহে উজান বজাৰৰ পৰা খাৰঘুলি ৰোড হৈ মানে চেক্টৰ নুনমাটি ওলোৱা ৰাস্তাটোত, যিটো ৰাস্তাৰ নাম হৈছে ডক্টৰ ভূপেন হাজৰিকা পথ, খাৰঘুলিৰ পৰা আপোনালোকে প্ৰথম চকটো বেল্টল, বেল্টল পাৰ হৈ আহিয়ে আপোনালোকে পাব হিৰিমবাবুৰ পথ। হিৰিমবাবুৰ পথত মানে তাত এখন ছাইনবোৰ্ড লগোৱা আছে চেনেৰবা হোমষ্টে বুলি, তাত আপোনালোকে ডাইৰেকশ্যন দিয়া আছে, আপোনালোকে ধুনীয়াকৈ আহিব পাৰিব। অহাৰ পিছত একেবাৰে আৰু উঠি অহাৰ পিছত ছেকেণ্ড আকৌ এখন গ্ল' ছাইন আপোনালোকে পাব, তাতে লিখা আছে চেনেৰবা হোমষ্টে। আৰু অকণমান আগুৱাই আহিয়ে যিটো বিল্ডিং আছে, হোৱাইট কালাৰৰ বিল্ডিং, লুইট ভিউ ৰেজেঞ্চি, ইয়াতে ফাৰ্ষ্ট ফ্ল'ৰত আপোনালোকে আহিলেই পাব চেনেৰবা হোমষ্টে। আৰু ইয়াত অহাৰ পিছত আপোনালোকে এটা ৰুমৰ প্ৰাইচ
আজি বৰহুনৰ বতৰ বা তথাপিতো গৰমটো আছে ন ইনি অকণমান গৰম নাই ধুনিয়া হাৱা আহি আছে গৰিহে টুপৰি যাও ৰিনিয়া কৰি হৈ যাও আৰু কি আগি বনাই কেনে খালোহে তো বাই বাই।